অসমবাসীৰ পৰা সহায় বিচাৰিলে এইসকল জনপ্ৰিয় শিল্পীয়ে। পিছে কি বিপদত পৰিল এইসকল অভিনেতা অভিনেত্ৰী? হয়, অসমবাসীৰ ওচৰত কাটৰ আহ্বান এইসকল জনপ্ৰিয় শিল্পীৰ। পিছে কোনসকল শিল্পীয়ে সহায় বিচাৰিছে আৰু কিয় সহায় বিচাৰিব লগা হ'ল জানিবলৈ চাওক ভিডিঅ'টো শেষলৈকে। কিন্তু তাৰ আগতে এটাই নহয়, আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন অতি সোনকালে পায়। জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেওটে সামাজিক মাধ্যমত এটি পোষ্ট শ্বেয়াৰ কৰি অসমবাসী ৰাইজক অনুৰোধ জনায় এইদৰে। যোৱা এটা বছৰৰ পৰাই ৰেৰ আৰ্টিনেক ইনফেকশ্যনত যুঁজি থকা তাইক আপোনালোক সকলোৱে অলপমান সহায়ৰ প্ৰয়োজন। এনেও ৰাইজে নখ জোকাৰিলে নুইবই। এটা বছৰ আগতেও তাইৰ সহায়ৰ কাৰণে থিয় দিছিলোঁ আমি। এতিয়া পুনৰ ইনফেকশ্যন আৰু চিভাৰ পেইনত ষ্টাইল্ড প্ৰচেছ ৰিমুভেলৰ কাৰণে তাইক যথেষ্ট সহায়ৰ প্ৰয়োজন। মই মোৰ ফালৰ পৰাও তাইক যেনেকৈ পাৰো সহায় কৰি আহিছোঁ। আৰু সেই অসুস্থ যুৱতীগৰাকীৰ জিপে নাম্বাৰ বেংক একাউণ্টৰ ডিটেইলছ দীপজ্যোতি কেওটে শ্বেয়াৰ কৰিছে যাতে কোনো সদাহয় ব্যক্তিয়ে যদি সহায় কৰিব বিচাৰে নিশ্চয় সহায় কৰিব পাৰিব এই যুৱতীগৰাকীক। আৰু আপোনালোকক অনুৰোধ জনাইছোঁ যাতে যুৱতীগৰাকীক সহায় কৰে। আৰু অভিনেতা ৰবি শৰ্মাৰ সেই দীপজ্যোতি কেওটৰ একেই পোষ্টে শ্বেয়াৰ কৰিছে যাৰ বাবে অসমবাসীৰ ওচৰত কাটৰ অনুৰোধ জনাইছে যাতে সহায় কৰে সকলোৱে। জনপ্ৰিয় অভিনেত্ৰী দীপলিনা ডেকাও বিচাৰিছে সহায়। পিছে তেখেত কি বিপদত পৰিল আহকচোন আমি জানো। এই পোষ্টটোৰ যদি তেখেত এটি পোষ্ট শ্বেয়াৰ কৰি লিখিছে যে জানো যে তাইক ইতিমধ্যে আপোনালোকে যথেষ্ট সহায় কৰি আহিছে। ৰেৰ আৰ্টিড নেক ইনফেকশ্যন ফ্লয়িং উইথ ষ্টাইল্ড প্ৰচেছ ফ্ৰেকচাৰত আক্ৰান্ত হৈ থকা তাইক দ্বিতীয়টো প্ৰচেডিয়ৰত কাৰণে আৰু অলপমান সহায়ৰ খুবেই প্ৰয়োজন। সহায় কৰক তাইক অলপকৈ হ'লেও। মই মোৰ ফালৰ পৰা তাইৰ কাৰণে যি পাৰোঁ কৰিম, সহায় কৰিব। কণ্ঠশিল্পীগৰাকীয়েও সামাজিক মাধ্যমত এনেদৰে তেখেতৰ জিপে নাম্বাৰ আৰু বেংক একাউণ্টৰ নাম্বাৰ শ্বেয়াৰ কৰিছে আৰু অসমবাসী ৰাইজক কাতৰ অনুৰোধ জনাইছে যাতে এই যুৱতীগৰাকীক সহায় কৰি এই বিপদৰ পৰা মুক্ত কৰে যেন। কথাটো যিহেতু হৃদয়স্পৰ্শী, ইমান কম বয়সতে ইমান এটা ডাঙৰ অসুখ হৈছে, গতিকে আৰ্থিকভাৱে আপোনালোকে তেখেতক অলপ সহায় কৰি সকাহ দিয়ে যেন, এয়াই অনুৰোধ আজি এই ভিডিঅ'টোৰ জৰিয়তে।